Hello friends, welcome back to our YouTube channel Sisters Vlog. আজি চ'ত মাহৰ পবিত্ৰ ফাকুৱা পূৰ্ণিমা। প্ৰতি বছৰৰ দৰে এইবাৰো উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰ অঞ্চলত অৱস্থিত মহাপ্ৰভু শ্ৰী শ্ৰী দৌলগোবিন্দ মন্দিৰলৈ আহিছোঁ। অগণন ভক্তৰ ভিৰ দেখা পাইছোঁ। গোঁসাই চৰণত ফাকু দিবলৈ আমিও আহিছোঁ। মন্দিৰৰ প্ৰাংগণত নাম প্ৰসংগ হৈ আছে। চাকি বন্তি জ্বলোৱাৰ সুন্দৰ ব্যৱস্থা আছে। জেলেপি খোৱাৰো দোকান দেখা পালোঁ। जो चंडाल का काल उसका क्या बिगाड़े भक्त जो महाकाल का अकाल मृत्यु।